thought. What did you say about it? We said we're going to all run on it. That's not going to have anything. নমস্কার, মোৰ নাম ইংৰাজ জ্যোতি দাস। মোৰ ঘৰ গুৱাহাটীত, বৰ্তমান মই ডুবাইত আছোঁ। আপোনালোকৰ আশীৰ্বাদত মই ভালে আছোঁ ডুবাইত। মই আচলতে আজি মই লোকেল অসমীয়া চেনেলৰ জৰিয়তে মই কেইটামান কথা ক'বলৈহে মই ভিডিঅ'টো কৰিলোঁ, কাৰণ সকলোৱে গম পাইছে আমাৰ দেশৰ অৱস্থা খুবেই সংকটজনক। যিটো কৰোণা ভাইৰাছৰ যিটো প্ৰভাৱ পৰিছে আমাৰ দেশত, এটা বৰ দুৰ্ভাগ্যজনক বিষয় বুলি ক'ব লাগিব, কাৰণ ইউ এছ ইটালীৰ নিচিনা দেশত আজি এনেকুৱা এটা পৰিস্থিতি হৈছে, যদি কাইলৈ পৰহিলৈ আমাৰ ভাৰতৰ, আমাৰ অসমত এনেকুৱা এটা অৱস্থা হয়, তেতিয়া কিন্তু বৰ দুখজনক বিষয় হ'ব। তাৰ কাৰণে মই সমগ্ৰ অসমবাসীৰ ওচৰত মই হাত জোৰ কৰিছোঁ। আমাৰ হাতত এপাতি অস্ত্ৰ আছে, সেই পাতি হ'ল আমি নিজে সজাগ হ'ব লাগিব আৰু আনকো আমি সজাগ কৰি তুলিব লাগিব। এইকেইটা দিন চৰকাৰে যিবিলাক নীতি নিয়ম অৱলম্বন কৰিছে, মোৰ হিয়াৰ আমতো অসমবাসীক মই হাত জোৰ কৰিছোঁ আপোনালোকক, এইকেইটা দিন আপোনালোকে সেই নীতি নিয়মবিলাক মানি চলক, নহ'লে কিন্তু আমাৰ বৰ বিপদ হ'ব। আপোনালোকে নিজেই দেখা পাই আছে সকলোবিলাক। আৰু মই আশা কৰিছোঁ এইকেইটা দিন আপোনালোকে ঘৰৰ ভিতৰৰ পৰা একেবাৰে নোলাব, ঘৰৰ ভিতৰতে থাকিব। আপোনালোকে চাব, কৰোণা ভাইৰাছক নাশ কৰিবলৈ আমাৰ হাতত এপাতি অস্ত্ৰ আছে, সেই পাতি হ'ল আমি নিজে সজাগ হ'ব লাগিব। আৰু মোৰ হিয়াৰ মতো অসমবাসীক আপোনালোকক মই হাত জোৰ কৰিছোঁ, এইকেইটা দিন আপোনালোকে সাৱধানে থাকিব আৰু সজাগ হৈ চলিব। চাব, কৰোণা ভাইৰাছ আমাৰ পৰা বহু দূৰলৈ গুচি যাবগৈ আৰু আমি বিপদমুক্ত হ'ম। আৰু যিকেইটা দিন এতিয়া চৰকাৰে যিটো লকডাউনৰ যিটো এতিয়া কৰি আছে আমাৰ দেশত, এটা বৰ সুন্দৰ পদক্ষেপ লৈছে। মই অনুৰোধ কৰিছোঁ যিখিনি আমাৰ নৱপ্ৰজন্মৰ প্ৰত্যেকজন যুৱক যুৱতীক, বেয়া লাগিব কাৰণ এইকেইটা দিন ৰুমত থাকি আমাকো নিজে বহুতখিনি বেয়া লাগিব, কাৰণ উপায় নাই, আমি সেইখিনি নীতি নিয়ম মানি চলিবই লাগিব। দেশখন আমি বচাব লাগিব আৰু আমি নিজেও বাচিব লাগিব। মই অনুৰোধ কৰিছোঁ সকলো অসমবাসী ৰাইজক, আপোনালোকে এইকেইটা দিন সজাগ হৈ চলক, নিজেও সজাগ হওক আৰু আনকো সজাগ কৰি তোলক। আৰু মোৰ বক্তব্য মই ইমানতে সামৰণি মাৰিলোঁ। হাই ফ্ৰেণ্ডছ, সকলোৱেতো জানেই কিহৰ বাবে বন্ধটো দিয়া হৈছে, কোভিড-19। সমগ্ৰ দেশতে বন্ধটো ঘোষণা কৰিছে, সমগ্ৰ দেশ নহয় আচলতে বিশ্বতে হৈছে, বহুত লোক আক্ৰান্ত হৈছে এই ভাইৰাছটোত। বৰ দুখ লগা কথা এইটো, কিন্তু আমি নিজে সজাগ হৈ থাকিব লাগিব। চৰকাৰে কৈছে আৰু আমাৰো নিজৰ কৰ্তব্য নিজে পৰিষ্কাৰ পৰিচ্ছন্ন হৈ থকাটো, ওলাই নোযোৱাটো, মানুহৰ সংস্পৰ্শত এইকেইদিন অন্ততঃ থাকিব নালাগে, বিচ্ছিন্ন কৰি ৰাখিব দিছে, সেইটো ভাল কৰিছে। নহ'লে আৰু বেছিকৈ বাঢ়ি যাব, যোনটো এটা ভয়ানক ৰূপ এটা লৈ আছে, বৰ বেয়া লাগিছে দেখি পেলাই। বহুত মানুহ নোহোৱা হৈ গৈছে পৃথিৱীৰ পৰা। ছ' ময়ো নিজকে, ময়ো ঘৰত আছোঁ, ময়ো নিজকে ব্যস্ত কৰি ৰাখিবলৈ যত্ন কৰিছোঁ। আমাৰ মোৰো এইবাৰ, মই হেৰি জাগ্ৰত কলেজত এটা কোৰ্চ কৰি আছোঁ এক্টিঙৰ। এইবাৰ লাষ্ট ইয়েৰ, লাষ্ট ছেম আছিলোঁ মই, ছিক্স ছেম আছিলোঁ এইবাৰ, জুনত কমপ্লিটে হ'ল হয়, কিন্তু এতিয়া বন্ধ হৈ আছে। তথাপিও আমাক ছাৰে ক্লাছ কৰাই আছে, মই কালিও এছাইনমেণ্ট জমা দিছোঁ, ৰাতিৰ ভিতৰত জমা দিব দিছে ছাৰে, জমা দিছোঁ, মোবাইলতে কৰি আছে, নোটছ দিছে মোবাইলতে। মই তেনেকৈ ব্যস্ত হৈ আছোঁ, মাহঁতৰ লগতো ব্যস্ত হৈ আছোঁ। আপোনালোকেও ব্যস্ত হৈ থাকক, তেনেকৈ সময়বোৰ গুচি যাব, উপায়টো নাই এতিয়া। আৰু ভাল হৈ থাকিবলৈ, ভাল কৰিবলৈ, পৰিৱেশটো ভাল কৰিবলৈ, এই ভাইৰাছটো যেন আৰু নাবাঢ়ে তাৰ কাৰণে নিজে সজাগ হৈ থাকিব লাগিবই। আৰু ঘৰৰ পৰা নোলোৱাটো বেষ্ট নিজৰ কাৰণে বা আনৰ কাৰণেও। ছ' নিজকে ব্যস্ত কৰি ৰাখক ঘৰতে, আৰু সকলোৱে ভালে থাকক। থেংক ইউ।